আৰু ইফালে চৰকাৰৰ বিৰুদ্ধে হৰব হৈ উঠে বিধায়ক অখিল গগৈ। আৰু এই বিষয়টোক কেন্দ্ৰ কৰি এতিয়া প্ৰতিক্ৰিয়াৰ জোৱাৰ উঠিছে। বিৰোধীয়ে তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। বিষয়টোত ইতিমধ্যে দেৱব্ৰত শইকীয়াৰ প্ৰতিক্ৰিয়া আমি আগবঢ়াইছোঁ। আনহাতে অসম তৃণমূল কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰায়ো প্ৰকাশ কৰিছে প্ৰতিক্ৰিয়া তেজস্বিতাৰ এই অনাকাংক্ষিত মৃত্যুক কেন্দ্ৰ কৰি। উজ্জ্বল নক্ষত্ৰ এগৰাকী অতি কলমানী কিশোৰী শিল্পী তেজস্বিতা বৰুৱা আৰু যোৱাকালি মাজুলীত শোকাবহভাৱে মৃত্যু ঘটিল চিকিৎসাৰ অভাৱত, অক্সিজেনৰ অভাৱত। আমি ইয়াৰ বাবে অত্যন্ত দুখিত। এইটো অতি দুৰ্ভাগ্যজনক ঘটনা। সমগ্ৰ তেওঁৰ পিতৃ মাতৃৰ লগতে, সমগ্ৰ মাজুলীবাসীৰ লগতে আমিও অসম তৃণমূল কংগ্ৰেছে আমাৰ দুখৰ গভীৰ সমবেদনা আমি জ্ঞাপন কৰিছোঁ আৰু ভগৱানৰ ওচৰত তেখেতৰ আত্মাৰ চিৰশান্তি কামনা কৰি প্ৰাৰ্থনা জনাইছোঁ। কিন্তু এই দুখৰ মাজত আমি এটা কথা ৰাইজক জনাবলৈ বাধ্য হৈছোঁ। আজি সেই হস্পিটেলখনৰ জিলা হস্পিটেলৰ চিকিৎসক অধীক্ষকজনক আজি নিলম্বিত কৰিছে। কিন্তু এই নিলম্বিত কৰিলেই দায় সাৰিব নোৱাৰে। চাপৰিলে মেঘ কেতিয়াও আঁতৰি নাযায়। ইয়াৰ বাবে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, প্ৰাক্তন মুখ্যমন্ত্ৰী বৰ্তমান কেন্দ্ৰীয় মন্ত্ৰী আমাৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আৰু স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত সকলোৱেই সমানভাৱে জগৰীয়া। কিয়নো সোণোৱাল ডাঙৰীয়া তাত 5 বছৰ মুখ্যমন্ত্ৰী থাকি তেখেতে মাজুলীত এয়াই তেওঁ দি থৈ আহিলে যে এখন জিলা হস্পিটেলত এটা চিলিণ্ডাৰৰ অভাৱ। মুখ্যমন্ত্ৰী ডাঙৰীয়াই আজি সেই অধীক্ষকজনক নিলম্বিত কৰিছে, কিন্তু তেওঁ দীৰ্ঘদিন ধৰি মুখ্যমন্ত্ৰী হোৱাৰ আগতে তেওঁ দীৰ্ঘদিন ধৰি অসমৰ স্বাস্থ্যমন্ত্ৰী আছিল। তেওঁ এয়াই স্বাস্থ্যৰ ছবি অসমত দাঙি ধৰিছে। মাজুলীৰ তেজস্বিতা বৰুৱাৰ মৃত্যুৰ ঘটনাটোৱে আমাৰ সকলো মানুহকে, অসমৰ প্ৰত্যেকজন নাগৰিককে সাংঘাতিক ধৰণে বিতশ্ৰদ্ধ কৰিছে, সাংঘাতিক ধৰণে ক্ষোভিত কৰিছে আৰু সাংঘাতিক ধৰণে শোকস্তব্ধ কৰি তুলিছে। ইমান দিন আমি বিজেপি চৰকাৰৰ দিনত মাজুলীৰ কেৱল জয়গান শুনিছিলোঁ। মাজুলীৰ পৰাই অসমৰ মুখ্যমন্ত্ৰী এজন নিৰ্বাচিত হৈছিলে। কিন্তু দেখা গ'ল যে মাজুলীত এজনী কিশোৰী এতিয়া কেৱল অক্সিজেনৰ অভাৱত মৃত্যু ঘটিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে। এই গোটেই ঘটনাটোৱে অসমৰ স্বাস্থ্যখণ্ডৰ প্ৰকৃত ফুকুলা স্বৰূপটোকে প্ৰতিপন্ন কৰিছে। অসমৰ মুখ্যমন্ত্ৰীজন 15 বছৰ অসমৰ স্বাস্থ্যমন্ত্ৰী আছিল আৰু এতিয়াও মুখ্যমন্ত্ৰী হিচাপে তেখেতে সমগ্ৰ ভাৰতৰ 1 নম্বৰ ৰাজ্য কৰাৰ কথা কয়। অসমক 1 নম্বৰ ৰাজ্য হ'বলৈ যোৱা এখন ৰাজ্য যি মুখ্যমন্ত্ৰী অনবৰতে কৈ থাকে য'ত মামা ভাগিনক আনি গুৱাহাটী ফুৰাবলৈ তেওঁলোক আহে মাজুলীৰ পৰা, তেনেকুৱা পৰিস্থিতিত আজি এগৰাকী কিশোৰী মৃত্যুবৰণ কৰিবলগীয়া হৈছে চিকিৎসাৰ অভাৱৰ কাৰণে। চাওক, এইটো এটা বৰ দুখ পাইছোঁ এইটো এই কথাটো। আমি মানে এনেকুৱা এজন ছোৱালী এজনী ঢুকাই যোৱাটো কোনোৱে নিবিচাৰে আৰু কাৰো বিবেকেও নকয়। ছোৱালীজনী প্ৰথমে তেখেতৰ বিদেশী আত্মা চিৰশান্তি কামনা কৰিছোঁ। পৰিয়ালবৰ্গলৈকে আমি গভীৰ সমবেদনা জ্ঞাপন কৰিছোঁ। আৰু এনেকুৱা এজনী ছোৱালী ঢুকাই গৈছে, সেইটো কোনো কেতিয়াও কোনো পিতৃ মাতৃটো নহয়, কোনো এজন কোনো হিউমেন বিঙে এইটো কেতিয়াও নিবিচাৰে যে এনেকুৱা ছোৱালী এজনী ঢুকাই যাওক। এই ক্ষেত্ৰত আমাৰ মানে আমি যথেষ্ট দুখ পাইছোঁ। আৰু এই ছোৱালীজনীৰ এই ঘটনাটোৱে আমি যিমানখিনি বুজি গম পাইছোঁ, এই ঘটনাটোৱে ছোৱালীজনীৰ আগতে এপিলেপ্সি বেমাৰো আছে সংক্ৰান্ত মই শুনামতে। এতিয়া মই নাজানো সেই সময়ত তেওঁৰ কি ধৰণৰ পৰিৱেশ আছিল আৰু সাংস্কৃতিক পৰিৱেশত ছোৱালী এজনী গান গাই আছে। আৰু যিমানখিনি আমি বিশেষকৈ মাজুলীৰ পৰা মই খবৰ লৈছোঁ, ডক্টৰৰ ফালৰ পৰা যিমানখিনি ট্ৰিটমেণ্ট দিব লাগে তেখেতক ট্ৰিটমেণ্ট দিয়া হৈছে। পূৰ্ণ পৰ্যায়ত অক্সিজেনৰ ব্যৱস্থা আছে, দিয়া হৈছে, কোনো ধৰণৰ গাফিলতি কৰা নাই। কিন্তু এটা কথা আপোনালোকে মনত ৰাখিব, মানুহৰ মৃত্যুটো কোনো নিবিচাৰে আৰু মৃত্যুটো কেতিয়াও এনেকুৱা হ'ব নোৱাৰে যে এজন ডক্টৰে যে পেচেণ্টজন পৰি আছে তেওঁলোকক চোৱা নাই, নেচাই পেলাই
ইচ্ছা কৰি মৃত্যু মুখলৈ ঠেলি দিছে সেইটো কেতিয়াও হ'ব নোৱাৰে। আৰু তেজস্বিতাৰ মৃত্যুক কেন্দ্ৰ কৰি এনেদৰে শাসক বিৰোধীৰ মাজত প্ৰতিক্ৰিয়া অব্যাহত আছে আৰু তেজস্বিতাৰ মৃত্যুৱে উদঙাই তুলিছে অসমৰ তথা মাজুলীৰ স্বাস্থ্যখণ্ডৰ ফোপোলা স্বৰূপ। আমাৰ মাজুলীৰ সাংবাদিক ভাস্কৰ জ্যোতি কটকীৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত এই মুহূৰ্তত সংযুক্ত হৈছোঁ। ভাস্কৰ, তেজস্বিতাৰ মৃত্যুৱে পুতৌজনক এখন ছবি উদঙাই তুলিছে মাজুলীৰ স্বাস্থ্যসেৱাৰ ক্ষেত্ৰত। এই মুহূৰ্তত আপোনাৰ পৰা জানিব বিচাৰিম, কালি যিহেতু স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে অসহায় অৱস্থাৰ কথা নিজে প্ৰকাশ কৰিলে, কোনো চিকিৎসক আহিব নিবিচাৰে, বহু অভিযোগ উত্থাপিত হৈছে, আনকি তেজস্বিতাই ডেৰ ঘণ্টা ধৰি তেওঁ কাকুতি মিনতি কৰিছিল মোক বচাওক বুলি, কিন্তু অক্সিজেনৰ অভাৱত প্ৰাণ হেৰুৱাবলগীয়া হ'ল অকালতে এগৰাকী প্ৰতিভাসম্পন্ন, এগৰাকী প্ৰতিশ্ৰুতিসম্পন্ন শিল্পীয়ে। নিশ্চিতভাৱে জয়ন্ত, পুনৰবাৰ মাজুলীৰ স্বাস্থ্যখণ্ডৰ পয়া লগা ছবিখন তেজস্বিতাৰ মৃত্যুৱে উদঙাই তুলিলে আৰু শিশু শিল্পীগৰাকীৰ এই মৃত্যুক সকলোৱে সহজভাৱে ল'ব পৰা নাই। সকলোৱে মাজুলীৰ স্বাস্থ্যকেন্দ্ৰৰ যি পয়া লগা স্বৰূপ, এই স্বৰূপক লৈ চৰকাৰক সমালোচনা কৰিছে, কিন্তু সকলোকে ডাঙৰ কথাটো হ'ল এই সময়ত বিভিন্ন প্ৰশ্নৰ অৱতাৰণা হৈছে, যিহেতু পৰিয়ালৰ লোকে বা পিতৃ মাতৃয়ে তেজস্বিতাৰ যি মৃত্যুক লৈ যি অভিযোগ উত্থাপন কৰিছে সেই অভিযোগসমূহ চৰকাৰ বা প্ৰশাসনে কেনেদৰে তদন্ত কৰে, কাৰণ এই তদন্ত চিকিৎসাৰ যদি গাফিলতি হৈছিলে এইসমূহ প্ৰকাশ কৰিব পাৰে, যি প্ৰয়োজনীয় পোষ্টমৰ্টেম আছিল, মৰণোত্তৰ পৰীক্ষা আছিল, সেই পৰীক্ষা কৰা নহ'ল, ইয়াৰ পাছত তদন্ত প্ৰক্ৰিয়া কেনেদৰে আগবাঢ়ে বা দণ্ডাধীশ পৰ্যায়ৰ যি তদন্ত প্ৰক্ৰিয়া ইতিমধ্যে মন্ত্ৰীগৰাকীয়ে আহি মাজুলীত ঘোষণা কৰিলেহি, এই আচলতে তদন্ত কি ৰূপ ল'ব সেয়া সকলোৱে ইতিমধ্যে জানিব পাৰিছে। কিন্তু এই সমগ্ৰ বিষয়ত মাজুলীৰ মানুহে যি অতীজৰ পৰা ভুগি অহা চিকিৎসা খণ্ডৰ যি যমৰ যাতনা, এই যমৰ যাতনাক যি প্ৰতিচ্ছবি প্ৰতিফলিত কৰিলে সেই প্ৰতিচ্ছবি সঁচাকৈ দুখজনক, কাৰণ এগৰাকী ফুল কোমলীয়া, এগৰাকী উদীয়মান কণ্ঠশিল্পী, এগৰাকী শিল্পী প্ৰতিভাৰ আকৰ বৰ্তমান আমাৰ সমাজৰ পৰা হেৰাই যাবলগীয়া হ'ল, আৰু পিতৃ মাতৃয়ে যেনেদৰে আশা কৰিছিল যে তাই আগবাঢ়ি যাব বা সংগীত জগতখনত এক উজ্জ্বল নক্ষত্ৰ হৈ জিলিকিব, এই সকলো সপোন বৰ্তমান মষিমূৰ হৈ গ'ল মাত্ৰ চিকিৎসাৰ যি আখোৱা, চিকিৎসাৰ স্বাস্থ্যখণ্ডৰ যি মাজুলীত থাকিবলগীয়া প্ৰয়োজনীয় স্বাস্থ্যখণ্ডৰ যি অভাৱ, এই অভাৱৰ বাবে বৰ্তমান তেজস্বিতা বৰুৱাৰ মৃত্যুমুখত পৰিবলগীয়া হ'ল। আৰু স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে এটা কথা কৈছে যে মাজুলীলৈ চিকিৎসক আহিব নিবিচাৰে, কিন্তু চিকিৎসক আচলতে আহিব অহাৰ যি আন্তঃগাঁথনি, চিকিৎসকৰ বাবে যি উপযুক্ত ব্যৱস্থা, সেই ব্যৱস্থাসমূহ আচলতে কিমান আছে মাজুলীখনত, চিকিৎসকৰ থকা ঘৰ বা চিকিৎসকৰ কাৰণে যিসমূহ সুবিধা থাকিব লাগে সেইসমূহ কিমান আছে তাৰ ওপৰত কোনো বিচাৰ্য কৰা নহ'ল। কালি আহি মুঠতে মাজুলীবাসীৰ ওচৰত তেখেতে ক'লে যে আপোনালোকে যদি কোনোবা চিকিৎসক আছে তেতিয়াহ'লে মোক জনাওক, মই যোৱাৰ আগতেই সেই চিকিৎসকগৰাকীক ইয়াত এপইণ্টমেণ্ট দিয়া হ'ব। আৰু এয়া আচলতে এক কাটৰ আহ্বান মাজুলীবাসীৰ প্ৰতি, কাৰণ চিকিৎসক আহিব নিবিচাৰে সেই কথাটো মানি লৈছে খোদ স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে, তেওঁলোকে ইয়াত চিকিৎসক দিব নোৱাৰে, চৰকাৰৰ ফালৰ পৰা চিকিৎসক ইয়াত আহি দিব নোৱাৰে, কিন্তু এই সমস্যাসমূহ আচলতে এনেদৰেই থাকি যাব নেকি, বা যিগৰাকী ৰেডিঅ'লজিষ্ট ইয়াত এপইণ্ট কৰিছিলে ছমাহ পূৰ্বে সেই ৰেডিঅ'লজিষ্টগৰাকী বৰ্তমানেও ইয়াত আহি উপস্থিত নহ'ল, তাৰ বাবে যিসমূহ প্ৰসূতি, যিসমূহ ৰোগী ইয়াত আল্ট্ৰাচাউণ্ড কৰিব পৰা নাই, বাহিৰত গৈ 1,600 দি আল্ট্ৰাচাউণ্ড কৰিবলগীয়া হৈছে, আৰু যি আল্ট্ৰাচাউণ্ডৰ ৰিপৰ্ট সেই ৰিপৰ্টসমূহো ভুলকৈ দিয়া হৈছে, গতিকে এই বিষয়ে আমি পৰৱৰ্তী সময়ত প্ৰতিবেদন প্ৰকাশ কৰি আমি জনাম, কিন্তু বৰ্তমান মাজুলীবাসীক স্বাস্থ্যক লৈ চৰকাৰ প্ৰশাসনে এক প্ৰকাৰ হেতালি খেলিছে আৰু এই কথা ন দি ক'ব পাৰি, কাৰণ তেজস্বিতাৰ মৃত্যুৱে এই বাস্তৱ ছবিখন, মাজুলীৰ স্বাস্থ্যখণ্ডৰ বাস্তৱ ছবিখন উদঙাই তুলিলে। ইয়াৰ পূৰ্বেও মাজুলীৰ লাহলীয়াল গাঁৱৰ মানৱ ডেকা নামৰ এজন যুৱকৰ মৃত্যুক পৰিয়ালৰ লোকে অভিযোগ কৰিছিল যে চিকিৎসকৰ গাফিলতি, আৰু সেই গাফিলতিৰ বিষয়েও তদন্ত ঘোষণা কৰা হৈছিল, সামাজিক মাধ্যমত বহুলভাৱে প্ৰচাৰ হোৱাৰ পাছতে সেয়াও তদন্ত ঘোষণা কৰা হৈছিল, কিন্তু সেই তদন্তৰ ফলাফল বৰ্তমানলৈকে নোলাল। আজি তেজস্বিতাৰ যেনেদৰে যোৱাকালি তদন্ত সমগ্ৰ বিষয়টো তদন্ত ঘোষণা কৰিলে, সেই তদন্তত আচলতে কেনেদৰে কেনেধৰণৰ ফলাফল ওলায় বা কেনেদৰে এই তদন্ত আগবঢ়াই নিয়ে সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব, যদিও
মাজুলীৰ স্বাস্থ্যখণ্ডৰ কথা যি মাজুলীবাসীয়ে যি বাৰে প্ৰতি কৈ অহা স্বাস্থ্যখণ্ডৰ যিসমূহ অভাৱ অভিযোগ এমাহৰ ভিতৰত স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে ইতিমধ্যে ঠিক কৰি সকলো সমাধান কৰিব বুলি আশ্বাস প্ৰদান কৰিছে, কিন্তু এই প্ৰতিশ্ৰুতি বা এই আশ্বাস কিমান দূৰ বাস্তৱত পৰিণত হয় সেয়া অত্যন্ত লক্ষণীয় হ'ব। ভাস্কৰ, আমি কিছু সময় আপোনাৰ পৰা বিদায় ল'ম আৰু এনেদৰেই এতিয়া সকলোৱে তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। যুগ যুগ ধৰি মাজুলীবাসীয়ে যেনেদৰে স্বাস্থ্যসেৱাৰ ক্ষেত্ৰত যমৰ যাতনা ভোগ কৰি আহিছে আৰু তাৰ বাস্তৱ ছবিখন এইগৰাকী প্ৰতিভাৱান শিল্পীৰ মৃত্যুৱে উদঙাই তুলিছে। ইতিমধ্যে দেৱব্ৰত শইকীয়াই কেইবাটাও প্ৰশ্ন উত্থাপন কৰিছে যে 5খন ICU-যুক্ত বিচনা আছে, 5খন ভেণ্টিলেটৰৰ সুবিধা থকা বিচনা আছে, 25খন অক্সিজেনযুক্ত বিচনা থকাৰ পিছতো কিয় উপযুক্ত স্বাস্থ্য সেৱা চিকিৎসা সেৱা লাভ নকৰিলে তেজস্বিতাই? এনে বহু প্ৰশ্নৰ উদ্ৰেক ঘটিছে। গতিকে এই প্ৰশ্নসমূহৰ উত্তৰ কোনে দিব, তদন্তই কি মোৰ লাভ কৰে, সেয়া পৰৱৰ্তী সময়ত নিশ্চয় লক্ষণীয় হ'ব। আৰু স্বাস্থ্যসেৱাৰ উন্নয়ন সাধন স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে প্ৰতিশ্ৰুতি দিয়া অনুসৰি হয় নে নহয় তাৰ প্ৰতিও কিন্তু দৃষ্টি থাকিব সকলোৰে। আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম। গুড মৰ্ণিং।